সপোন জুবিন দাক খুঁৱৰি যোৱাকালি গভীৰ ৰাতি জোনাক বিচাৰি জুবিন দাক অহা দেখিলোঁ। জোনাকৰ ৰেখতে কথা পাতিছিল, মেঘৰ ৰেখতে কথা পাতিছিল, আকাশৰ ৰেখতে কথা পাতিছিল, বতাহৰ ৰেখতেই কথা পাতিছিল। সোণাপুৰৰ সমাধি ক্ষেত্ৰত ৰৈ থকা অনুৰাগীসকলৰ ৰেখতেই কথা পাতিছিল। জুবিন দাই কৈছিল, মই দেখিছোঁ তোমালোকৰ চকুলোৰ বন্য বিষাদ আৰু গধুৰ গধুৰ মনবোৰ। মই হেৰাই যোৱা নাই, মই হেৰাই যোৱা নাই। মই ৰৈ আছো তোমালোকৰ মাজত আৰু ৰৈ থাকিম গীতৰ তালে তালে সুৰে সুৰে, গীতৰ তালে তালে সুৰে সুৰে, গীতৰ তালে তালে সুৰে সুৰে। মই দেখিলোঁ মোৰ সমাধি ক্ষেত্ৰত অসমীয়াৰ স্বাভিমান গামোচাখন, শিপিনীৰ হাতত প্ৰাণ পাই উঠা গামোচাখন কি যে সুন্দৰ মনোৰম। মোৰ হতো গামোচাৰেই ঢাকি ৰাখিছে, মোৰ হতো গামোচাৰেই ঢাকি ৰাখিছে। চাকিৰ পোহৰত ধূপ ধূনাৰ গোন্ধত মোৰ প্ৰাণটোৱে জেউতি চৰাইছিল, মোৰ প্ৰাণটোৱে জেউতি চৰাইছিল। মই শুনিছিলোঁ মায়াবিনী ৰাতিৰ বুকুত কীৰ্তি গুণগুণাই থকা মোৰ অনুৰাগীসকলক, মোৰ অনুৰাগীসকলক। মই শুনি সুখী হলোঁ মোৰ মায়াবিনী কীৰ্তি প্ৰাৰ্থনা হিচাপে লোৱাৰ বাবে। মই ছাত্ৰ ছাত্ৰীসকলক কৈছোঁ, মই তোমালোকৰ মাজত আছো, সদায় ৰৈ থাকিম নতুন প্ৰজন্মৰ বাবে, নতুন প্ৰজন্মৰ বাবে, নতুন প্ৰজন্মৰ বাবে। তোমালোকে দেশ জাতি গঢ়িব লাগিব, তোমালোকে দেশ জাতি গঢ়িব লাগিব। মই জানো তোমালোকে মোক পাহৰিব নোৱাৰা। আৰু মই দেখিলোঁ সেই পিনেদি পাৰ হৈ যোৱা মোৰ সহস্ৰ অনুৰাগী যাত্ৰীসকলক, মোৰ সমাধিস্থলত ভিৰ কৰি থকা অনুৰাগীসকলক, মোৰ সমাধিস্থলত ভিৰ কৰি থকা অনুৰাগীসকলক। সকলোৱে যেন এগছি চাকি জ্বলাই যায়, সকলোৱে যেন এগছি চাকি জ্বলাই যায়। মোৰ আত্মাৰ পুণ্যৰ বাবে মই শান্তি পাম, মই শান্তি পাম, মই শান্তি পাম। সেইদিনা মই এই বাটে গৰিমাক অহা দেখিলোঁ, শোকত ভাগি পৰা তাইৰ ভাৰাক্ৰান্ত মনটো কি যে মোৰ অসহ্য লাগিছিল, কি যে মোৰ অসহ্য লাগিছিল। গৰিমাৰ কপালৰ টকবগীয়া ৰঙা ফোটটো পুৱাৰ বেলিটোৰ দৰেই টকবগীয়া হৈ আছিল। তাইক কবা নেকান্দিবলৈ, তাইক কবা নেকান্দিবলৈ। মই দূৰৰ পৰাই তাইক চাই থাকিম, মই দূৰৰ পৰাই তাইক চাই থাকিম। মই নাথাকিলেও তোমাৰ লগত গীত আছে, সুৰ আছে, মানুহ আছে, হেজাৰ কণ্ঠ আছে। জংকি আৰু মাহঁতক মই ইয়াতে লগ পাম। গৰিমা, তুমি কেৱল দেউতাক চাবা, তুমি কেৱল দেউতাক চাবা। জংকিহঁতে মোৰ বাবে ৰৈ আছে, কেৱল জংকিজনীৰ বাবেহে দুখ লাগে। সিহঁতে মোৰ জংকিজনীকো মাৰি পেলালে, সিহঁতে মোৰ জংকিজনীকো মাৰি পেলালে। মোক ন্যায় লাগে, মোক ন্যায় লাগে, মোক ন্যায় লাগে। মই জানো ন্যায়ৰ বাবে হেজাৰ কণ্ঠ আছে। জাগা অসমীয়া জাগা, এদিন প্ৰতিবাদত মুখৰিত হ'ব অসম দেশ জাতি। দাও দাওকৈ জ্বলি উঠিব জুই, দাও দাওকৈ জ্বলি উঠিব জুই। জয়ীৰ ফিৰিঙটিয়ে আকাশ চুব, জয়ীৰ ফিৰিঙটিয়ে আকাশ চুব। দাহ কৰিব মানৱ ৰূপী দানৱক, দাহ কৰিব মানৱ ৰূপী দানৱক। দুষ্কৃতিৰ হাতত নিপাত হলেও ন্যায়ৰ বাবে হেজাৰ কণ্ঠ আছে। মোৰ তেজ খুই খোৱা পিশাচহঁতক ৰুধিবলৈ, মোৰ তেজ খুই খোৱা পিশাচহঁতক ৰুধিবলৈ। চেমকানু মহন্ত আৰু সিদ্ধতৰ কথাই কৈছো। চোৱা চেলেকাহঁতে মোক ঠগিলে,
আপোন হৈ মোৰ বুকুত কুঠাৰ মাৰিলে, আপোন হৈ মোৰ বুকুত কুঠাৰ মাৰিলে। মই চতুৰসকলকো কৈছো, কোনেও সাৰি যাব নোৱাৰিবি দেই, কোনেও সাৰি যাব নোৱাৰিবি, কোনেও সাৰি যাব নোৱাৰিবি। পিছে ভগৱান আছে নহয়, মই সিহঁতক চাই থাকিম, সিহঁত কেনেকৈ শান্তিত শুব, সিহঁত কেনেকৈ শান্তিত শুব। মই আছো গৰিমা, মই আছো গৰিমা, তুমি নিৰাশ নহবা। কেতিয়াবা যদি তোমাৰ মই নথকাৰ অনুভৱ হয়, মোৰ মায়াবিনী গীতটি শুনিবা, তাতেই তুমি মোক বিচাৰি পাবা, তাতেই তুমি মোক বিচাৰি পাবা। তোমাৰ লগত মানুহ আছে, হেজাৰ কণ্ঠ আছে, তোমাৰ লগত মানুহ আছে, হেজাৰ কণ্ঠ আছে। সত্য এদিন নিজেই নিজৰ বাট বিচাৰি ল'ব, সত্য এদিন নিজেই নিজৰ বাট বিচাৰি ল'ব। মই সত্য, মই সত্য, মই সত্য, চিৰ সুন্দৰৰ চিৰ পূজাৰী, চিৰ সুন্দৰৰ চিৰ পূজাৰী।